মৰ্নিং সম্পূৰ্ণাস ব্লগৰ আনটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অলপ সোনকালে উঠিলোঁ, এতিয়া উঠি মেলি গা চা ধুই ৰেডি হ'লোঁ। আজি এফালে যাম, দেখাম বাৰু আপোনালোকক, চাই যাব ভিডিঅ'টো শেষলৈকে। একেবাৰে ওলাই মেলি ৰেডি হৈ আপোনালোকক লগ পাই আছোঁ। আমি এতিয়া ওলাই মেলি ৰেডি, বেটীক দেখাইছোঁ বাৰু। আৰে সপোনে এতিয়া জানা, হাই কৰি দিয়া, হাই কৰি দিয়া, চুম এটা দি দিয়া, চুম ফ্লাইং কেস। এফালে মিঠাই ৰেডি কৰা হৈছে, ভাতৰ থালিখন এনেকৈ ৰেডি কৰা হৈছে আৰু অকণমানজনীক দেখাইছোঁ ৰ'ব আপোনালোকক। ফুৰিবলৈ শিকিলে তোমাৰে যে বুকুতে, জীৱনে এতিয়া জানা, হাঁহিবলৈ শিকিলে তোমাৰে যে ওঠতে, শয়নে সপোনে তোমাতে মনো, জীৱনে মৰণে তোমাকে সামৰো, প্ৰীতিৰে নাজৰিৰে তোমাকে বান্ধো।
जानू जानू मैं।